IPL-এ ধনী কৰিলে BCCI-ক। IPL-এ দিলে 11,769 কোটি টকা। 2022-ৰ তুলনাত 78% অধিক হ'ল IPL-ৰ আয়। 2,367 কোটিৰ পৰা 5,120 কোটিলৈ বৃদ্ধি হ'ল IPL-ৰ আয়। BCCI-ক IPL-এ দিলে এবছৰত দুগুণ লাভ। কোটিপতি লীগ IPL-ৰ পৰা ভাৰতীয় ক্ৰিকেট নিয়ন্ত্ৰণ বোৰ্ডৰ আয় বৃদ্ধি হৈ আছে। সমান্তৰালভাৱে বাঢ়িছে লাভৰ পৰিমাণো। 2022-ৰ IPL-ৰ পৰা বোৰ্ডে যি টকা লাভ কৰিছিল পৰৱৰ্তী বৰ্ষত, অৰ্থাৎ 2023-ত সেই লাভৰ পৰিমাণ দুগুণতকৈ অধিক হৈছে। খবৰ অনুসৰি IPL-ৰ সম্প্ৰচাৰ স্বত্বৰ পৰাই মূলতঃ লাভ বাঢ়িছে BCCI-ৰ। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমে সদৰি কৰা এক প্ৰতিবেদন অনুসৰি 2022-ৰ IPL-ৰ পৰা বোৰ্ডে 2,367 কোটি টকা লাভ কৰিছিল। এবছৰৰ পিছত 2023-ৰ IPL-ত বোৰ্ডৰ লাভৰ পৰিমাণ 5,120 কোটি টকা হৈছেগৈ, অৰ্থাৎ লাভৰ পৰিমাণ বৃদ্ধি হৈছে 2,753 কোটি টকা। তথ্য অনুসৰি 2023-ৰ IPL-ৰ পৰা মুঠ আয় হৈছে 11,769 কোটি টকা। এই ৰাশিৰ পৰিমাণ 2022-ৰ তুলনাত 78% অধিক হৈছে। আয় বৃদ্ধি হোৱাৰ অনুপাতে অৱশ্যে খৰচৰ পৰিমাণো বাঢ়িছে। দৰাচলতে বোৰ্ডৰ লাভ বৃদ্ধি হোৱাৰ প্ৰধান কাৰণ হৈছে সম্প্ৰচাৰ স্বত্ব। 2023-ৰ পৰা 2027-লৈ 5 বছৰৰ বাবে IPL-ৰ সম্প্ৰচাৰ স্বত্ব বিক্ৰী হৈছে 48,390 কোটি টকাত। ইয়াৰ ভিতৰত টেলিভিছন স্বত্বৰ বাবদ ডিজনী ষ্টাৰে 23,575 কোটি টকা আদায় দিয়াৰ লগতে ডিজিটেল স্বত্বৰ বাবে জিঅ' চিনেমাই দিছে 23,758 কোটি টকা। আকৌ IPL-ৰ ট্ৰফি স্বত্ব লাভ কৰাৰ বাবে টাটা চন্সৰ পৰা বোৰ্ডে লাভ কৰিছে 2,500 কোটি টকা। হয়তো সেইবাবেই দেশৰ একাংশ অৰ্থনৈতিক বিশ্লেষকসকলে ক'ব বিচাৰে IPL-এ এতিয়া BCCI-ৰ মেৰুদণ্ড। নিউজ এক্স ৰিপৰ্ট কাৰেণ্ট আছাম।